ম্লাহ ৰহমান ৰহিম এই লেখাটো বিশেষকৈ নামাজীসকলৰ উদ্দেশ্যে আগবঢ়োৱা হৈছে ইনছা আল্লাহ সকলোৱে মনোযোগ দি শুনিব নামাজ কাইম কৰে লগতে শ্ৰীক বেদাহঁত সকলোতে লিপ্ত থাকে নামাজ কাইম কৰে কিন্তু জাকাত নিদিয়ে নামাজ কাইম কৰে কিন্তু সমৰ্থ থকা স্বত্বেও সহজ কৰিবলৈ নাযায় নামাজ কাইম কৰে কিন্তু মাওৰা এটিমৰ মাল মাৰি খায় নামাজ কাইম কৰে কিন্তু বেলেগৰো জমি বেদখল কৰি খায় নামাজ কাইম কৰে কিন্তু মিছা কথা কয় আৰু অপবাদ দিয়ে নামাজ কাইম কৰে কিন্তু চিনেমা চায় নামাজ কাইম কৰে কিন্তু গান বাজ নাশুনে নামাজ কাইম কৰে কিন্তু গীবাদ কৰে নামাজ কাইম কৰে কিন্তু অশ্লীল ভাষা আৰু গালি গালাজ কৰে নামাজ কাইম কৰে কিন্তু অবৈধ সম্পৰ্ক প্ৰেম জীনাভত লিপ্ত থাকে নামাজ কাইম কৰে কিন্তু মা দেউতাৰ লগত বেয়া ব্যৱহাৰ কৰে নামাজ কাইম কৰে কিন্তু ওচৰ চুবুৰীয়াক কষ্ট দিয়ে নামাজ কাইম কৰে আকৌ কাজিয়াও কৰে নামাজ কাইম কৰে কিন্তু অহংকাৰ কৰে নামাজ কাইম কৰে কিন্তু দান খাইৰাটোৰ পৰা বিৰত থাকে অৰ্থাৎ দান খাইৰাত নিদিয়ে নামাজ কাইম কৰে কিন্তু গৰীব দুখীয়া নিচলা মানুহক খাদ্য নোখোৱায় নামাজ কাইম কৰে ইফালে পশ্চিমা সাংস্কৃতিক এৰিব নোৱাৰে নামাজ কাইম কৰে কিন্তু আমান অ খিয়ানাত কৰে নামাজ কাইম কৰে কিন্তু দোকানৰ বাকীৰ এটকাও নিদিয়ে অৰ্থাৎ দোকানৰ বাকী থাকিলে সেই দোকানৰ বাকী নিদিয়াকৈ মাৰি খায় নামাজ কাইম কৰে কিন্তু সুধ ঘদ ভাং চুৰি ডকাইটি ড্ৰাগছ ইত্যাদি সকলোতে জড়িত থাকে যি নামাজৰ দ্বাৰা এই পৃথিৱীৰ জীৱন পৰিৱৰ্তন কৰিব নোৱাৰিলে সেই নামাজৰ দ্বাৰা পৰকালৰ জীৱন কেনেকৈ পৰিৱৰ্তন কৰিব এই সম্পৰ্কে মহান আলাহ তালাই কৈছে এতেকৈ দুৰ্ভোগ সেইসকল নামাজীৰ বাবে যিসকলে সিহঁতৰ নামাজৰ প্ৰতি অৱহেলা কৰে যিসকলে ৰিয়াকাৰী কৰে অৰ্থাৎ মানুহক দেখুৱাবলৈহে নামাজ পঢ়ে চৰাই মাউন নামাজ পঢ়াৰ পিছত যদি চৰিত্ৰ ঠিক নহয় আৰু সকলো ধৰণৰ পাপাচাৰ আৰু অশ্লীলতা আৰু অসৎ কৰ্মৰ পৰা বিৰত থাকিব নোৱাৰে তেন্তে বুজিব লাগিব যে আপোনাৰ মোৰ নামাজ সঠিক হোৱা নাই চাহাবালা নামাজ হোৱা নাই কিয়নো আল্লাহ তালাই ক'ৰাণ শ্বৰীফত ঘোষণা কৰিছে নিশ্চয় নামাজে মানুহক অশ্লীল আৰু অসৎ কৰ্মৰ পৰা বিৰত ৰাখে চোৰাই আংকবোধ আপুনি মই এবাৰ ভাবি চাওঁ এতিয়া আমি যে নামাজ পঢ়ি আছোঁ এই নামাজে আমাক এনেকুৱা অপকৰ্ম পাপাচাৰৰ পৰাই বিৰত ৰাখিছে নে ৰাখা নাই সঁচাকৈ আমি যদি এবাৰ ভাবি চাওঁ তেনেহ'লে আমি বুজিব পাৰিম যে আমি নামাজ যদিও পঢ়ি আছোঁ আমি পাপাচাৰত লিপ্ত হৈয়ে আছোঁ আমি গুণাহৰ কাম কৰি আছোঁ ইয়াৰ দ্বাৰাই আমি বুজিব পাৰিছোঁ যে আমি যেন